মাজুলীৰ ভকত চাপৰিত ভকতৰ পূজা অৰ্চনা খহনীয়াৰ পৰা পৰিত্ৰাণ বিচাৰি মহাবাহুক প্ৰাৰ্থনা বান আৰু খহনীয়াই সৰ্বস্বান্ত কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সমষ্টি মাজুলীক খহনীয়াৰ পৰা ৰক্ষা পাবলৈ মাজুলীৰ সামগ্ৰীত বৰলুইতৰ প্ৰতি প্ৰাৰ্থনা সত্ৰৰ ভকত বৈষ্ণৱৰ ব্ৰহ্মপুত্ৰ বৰ্ডৰ 237 কোটি টকাৰ অভিলাষী আঁচনি অসাৰ হোৱা মাজুলীৰ সুৰক্ষাৰ বাবে অদৃষ্টজনক প্ৰাৰ্থনা আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামীৰ এনেদৰে মাংগলিক ৰীতি নীতিৰ মাজেৰে নদীৰ বুকুলৈ ভোগ আগবঢ়ালে সত্ৰাধিকাৰগৰাকীয়ে কামপুৰত আবতৰীয়া বানৰ বিভীষিকা ৰহা বিধানসভা সমষ্টিৰ কামপুৰত বৰপানী নদীৰ কালৰূপ 3 দিন ধাৰাসাৰ বৰষুণত উফন্দি উঠা বৰপানী নৈৰ পানীয়ে বুঢ়ালে কচুৱা লংজাপ জুৰিয়াপাৰ ৰমণী পথাৰকে ধৰি 10খন গাঁও কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ বান্ধৰ বিসংগতিৰ বাবে কিছুদিন খোল খাই থকা গেটৰ বাবে সৃষ্টি হৈছে বিভীষিকা চৰকাৰে আৰু কাৰ্বি লাংপি দুটাই মিলি এই বৰপানী নদীৰ দুয়ো পাৰে মাথাউৰি নিৰ্মাণ কৰক নহলে কিন্তু আমি ৰাইজে এই কাৰ্বি লাংপিৰ ওপৰত আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম এই অঞ্চলৰ ৰাইজে দুটা মৌজাৰ ৰাইজে আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম কাটিৰ কুঁৱলীখনা শাৰদীয় বতৰতো এনেদৰে হোৱা বানৰ তাণ্ডৱে শংকিত কৰিছে জনতাক এই সমস্যাৰ অৱসান কেতিয়া মাজুলীৰ পৰা জ্যোতিষ কুমাৰ তামুলী কামপুৰৰ পৰা পুষ্প চৌধুৰীৰ ৰিপৰ্ট প্ৰাগ নিউজ